নমস্কাৰ পুনৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই প্ৰথমবাৰৰ বাবে আনবক্সিং ভিডিঅ' বনাব বিচাৰিছোঁ আৰু চাওক ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ, আজি আহি পাইছেহি। ইয়েৰফোন হয়, দামী ইয়েৰফোন বুলি ক'ব লাগিব, দামী ইয়েৰফোন হয়। আৰু এয়া মোৰ প্ৰথম আনবক্সিং ভিডিঅ' আৰু মই আপোনালোকক আনবক্সিং কৰি দেখুৱাব বিচাৰিছোঁ। ষ্টাৰ্ট কৰোঁ। এতিয়া মই খোলোঁ। আটাইতকৈ দামী ইয়েৰফোনটো মই আজি ল'লোঁ মানে আজি ঘৰলৈ আহি পাইছেহি। মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত অৰ্ডাৰ কৰা মতে আজি ঘৰত থৈ গৈছে। যাৰ এনেকুৱা ইয়েৰফোন আছে কমেণ্ট কৰিব। বহুত দামী ইয়েৰফোন হয়, মই দেখাই আছোঁ আপোনালোকক কেনেকুৱা হয় ইয়েৰফোনটো। চাওক, দেখিছে আপোনালোকে মোৰ ইয়েৰফোন আহি গ'ল। আৰু ইয়াত খুলি চাওঁ ইয়াৰ ভিতৰত কি আছে। চাৰ্জাৰ আছে, ইয়েৰফোনৰ চাৰ্জাৰ আৰু কি এইটো ইয়েৰফোনত যে এনেকৈ কাণৰ লগত থাকে নহয়, কি বুলি কয় নাজানো। এইটো আছে, 4টা আছে। আৰু ইয়াত একো নাই। এয়া মোৰ ইয়েৰফোন। কাৰ এনেকুৱা ইয়েৰফোন আছে আপোনালোকে কমেণ্ট কৰি জনাব। মই এতিয়া মোৰ ইয়েৰফোনৰ দামটো মই আপোনালোকক জনাব বিচাৰিছোঁ। চাওক, ইয়াত লিখা আছে 2499, MRP 2499 আৰু মই পাইছোঁ 1309ত। এয়া দাম, এয়া মোৰ ইয়েৰফোনৰ দাম হৈছে 1309। ক'বলৈ গ'লে বহুত দামী। আগতেতো মই 100 টকীয়া, 200 টকীয়া বা 300 টকীয়া তেনেকুৱা ইয়েৰফোন লৈছিলোঁ। এইবাৰ প্ৰথমবাৰৰ বাবে ইমান দামী ইয়েৰফোন ল'লোঁ। আগতে দোকানৰ পৰা 100-150 টকীয়া তেনেকৈ ইয়েৰফোন কিনিয়ে থাকোঁ, বহুত কিনিলোঁ। ক'বলৈ গ'লে 20-30টামান হৈছে আৰু বেয়া হৈ থাকে সোনকালে। সেইকাৰণে দামী ইয়েৰফোনটো ল'লোঁ। আৰু ইয়েৰফোন লাগে সকলোকে। কিমান আৰু বেলেগৰ আগত চাউণ্ড দি ভিডিঅ' চাই থাকিম বা চাউণ্ড দি কথা পাতি থাকিম। সেইকাৰণে ইয়েৰফোন লাগে সকলোকে। ইয়েৰফোন সেইকাৰণে লৈ ল'লোঁ মই। ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ, আপোনালোকেও ল'ব পাৰে। বহুত ভাল বুলি শুনিছোঁ। মই এতিয়ালৈকে ইউজ কৰা নাই, কিন্তু বহুতে কৈছে ভাল বুলি। আৰু আমাৰ বায়েও কৈছে ভাল বুলি। আমাৰ বাৰ আছিলে এনেকুৱা ইয়েৰফোন। চাৰ্জাৰ মানে এইটো কি বুলি কয় নাজানো, মই চাৰ্জাৰ বুলি কৈছোঁ। আৰু যেনেকৈ আমাৰ মোবাইল চাৰ্জাৰ, কিন্তু এই ডাঙৰ হেৰিটো নাই। আৰু সকলোৱে দেখাই দিছোঁ। এনেকুৱা কি পায় লগত, সেয়া চব লগত আছে। আৰু এইটো 4টা আছে এনেকুৱা। এইটো কি হয় চব, ইয়াত যে এনেকৈ আছে এইবোৰ যদি কেনেবাকৈ হেৰাই থাকে তেতিয়াহ'লে ইয়াৰ পৰা লৈ পিনি লগাই ল'ব পাৰি। আৰু 4টা আছে। গাইজ, আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট কৰি জনাব। যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটোত ক্লিক কৰি দিব। তেতিয়াহে আপুনি মোৰ ভিডিঅ'বোৰ চাবলৈ পাব। আৰু মই যেতিয়া ভিডিঅ' আপলোড দিওঁ তেতিয়া আপুনি আপোনাৰ ইউটিউবৰ ন'টিফিকেশ্যনত পাই যাব মোৰ ভিডিঅ'বোৰ। আৰু আজিৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ।